সামৰণি পৰিল চৌবিশৰ লোকসভা নিৰ্বাচনৰ মনোনয়ন পৰ্ব। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে শুকুৰবাৰে কেইবাগৰাকীও প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন। গুৱাহাটীত মহা উলহ মালহেৰে বিজেপিৰ বিজুলী কলিতা মেধিয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে। শুকুৰবাৰে বৰপেটা লোকসভা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিলে CPIMৰ মনোৰঞ্জন তালুকদাৰেও। মনোনয়ন দাখিলৰ প্ৰাক মুহূৰ্তত বৰপেটা পৌৰসভাৰ খেলপথাৰত CPIMে পাতিলে এখন ৰাজহুৱা সভা। এই সভাত ভাগ লৈ নিজৰ জয় নিশ্চিত বুলিও দাবী কৰে তালুকদাৰে। মোৰ প্ৰাৰ্থিত্বক সমৰ্থন কৰিছে, সেইকাৰণে 15,000ৰ অধিক লোক আজি সমবেত হৈছে মিউনিচিপালিটি ফিল্ডত। মিছিলটো চালে আপোনালোকে গম পাব। আৰু এইবাৰ মানুহে বিচাৰিছে যে এজন যোগ্য প্ৰাৰ্থী পাৰ্লামেণ্টলৈকে যাওক। নিশ্চিতভাৱে মই এছেম্বলিত যোৱা 3 বছৰত যিটো ভূমিকা পালন কৰিছোঁ অসমৰ ৰাইজেও দেখিছে আৰু মই নিজেও ছেটিছফাইড যে এটা নীতিগত অৱস্থানৰ পৰা মই এছেম্বলিত সক্ৰিয় ভূমিকা পালন কৰিছোঁ। আৰু মই এইটোও কৈছোঁ যে অগপৰ যিজন প্ৰাৰ্থী দিছে 3 বছৰত 3টা বাক্য কোৱা নাই, তেওঁৰ যোগ্যতা ক'ত প্ৰমাণিত হৈছে। আনহাতে সমষ্টিটোত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী আবুল কালাম আজাদে শুকুৰবাৰে মনোনয়ন পত্ৰ দাখিল কৰে। আজাদৰ মনোনয়নৰ সময়ত উপস্থিত থাকি ৰিপুণ বৰাৰ দাবী, ৰাইজে এইবাৰ বিকল্প বিচাৰিছে। বৰপেটা লোকসভাত তৃণমূল কংগ্ৰেছৰ বহুত উত্থান ভাল। আমি অসমীয়াই হওক, বেংগলীয়ে হওক বা বড়োই হওক, মুছলমানেই হওক, সব জাতি জনগোষ্ঠীৰ ভোট আমি পাম। আপোচবিহীনভাৱে বিজেপিৰ লগত ফাইট কৰিব পাৰে আৰু সেইটো দল ৰাইজে বিচাৰি পাইছে তৃণমূল কংগ্ৰেছ, আৰু সেইকাৰণেই ৰাইজে তৃণমূল কংগ্ৰেছক ৰাইজে সমৰ্থন জনাইছে। কোকৰাঝাৰ ধুলে জকৰে BPFৰ খাম্ফা বৰগয়াৰীয়ে দাখিল কৰিলে মনোনয়ন। কোকৰাঝাৰ চহৰৰ বদুফা নগৰস্থিত নিজ বাসগৃহৰ পৰা কোকৰাঝাৰ চহৰৰ মূল পথ JD ৰোডেৰে BPFৰ সভাপতি হাগ্ৰামা মহিলাৰী বিধায়ক ৰবিৰাম নাৰ্জাৰীক লগত লৈ BPFৰ সমৰ্থকসহ এক সমদল কৰি আহি বৰগয়াৰীয়ে মনোনয়ন দাখিল কৰে। BTC বাহিৰৰ ৰঙিয়া আৰু কমলপুৰ সমষ্টিত মই মিটিং কৰি আহিছোঁ। খুব ভাল পজিটিভ ৰেছপন্স পাইছে, মুঠতে দৰং ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভা পিছৰ আমাৰ জিকাটো। কোকৰাঝাৰ লোকসভা সমষ্টিত যিমান জাতি গোষ্ঠী আছে, ধৰ্মাৱলম্বী আছে, একত্ৰিত হৈ পেলাই BPF দলক ভোট দিবৰ কাৰণে সকলোৱে সাজু হৈছে। আমাৰ BPF দলৰ জিকাটো 100% নিশ্চিত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।